তহতে জি ভাই মু কি পাকত পেলোয়া ময়ত নাই মুত না খাও এ তহতর লগত পড়ি খাবা লাগা বা জলোয়া দেছু দে বাচ্চা যদি অলমান খাই যাওঁ দে আৰু ইমান গেলা গৰমত দুটামান তো বিয়া লৈ খাবা আৰু বিয়ে খাবা আছি বিয়ে একো নিচা নাই ভাই মই 10টা বিয়ে খাম এগিটা খাই যি নিচা লাগব চাবিছোন তই হলিও আকাউণ্ট এটা বিয়াৰ খুৱে খুৱে গা ধুব বুলি মোক মতে কি কনে দিলি আই এ ভাই আমাৰ নিচা তই লোক জীৱনত নাপাও অ 120 টকা লৈছি হয় নেকি হ্যাঁ ধেমালি পাইছা ধেমালি নহলি আকো লাষ্টত যিহে ডবৰা ডবৰি কাজিয়া কৰি মৰা মুখ খাই ফালে মোক পিছত বৈষ্ণৱত নানবি ভাই এ নকৰো এ ভাই আগতে এইটো মাৰি লৈছোঁ দে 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 খাঞ্চি যে খাবা আৰু বহে লাগ পেট বাদে লাষ্ট আস্তা নাই দে ইগে মাৰো খাবা লাগব দে মাৰি দিওঁ আ কৃষ্ণ কৃষ্ণ প্ৰথম দুখ দনমান হৈ দে ভাই প্ৰথমতে কাৰা আছে নহয় হেৰি কি কৰে এগিলা নাই নাই পচা খাইছো নাই কোনোদিন নাখোৱা বস্তু অলপ লাহে মাৰি দি চিয়াত বিয়া মাৰি দিছো গৰমে গৰমে পুৰা হেকেটকে গেছি গল কি বুলি ভাবছ মই জোতা চিৰি পুহি আছো কি অশান্তি পাইছো মাৰিলে ভুলি কোৱা নাই হে মাল দিয়ে মাল আৰু নাই নেকি শুনি মোৰ আছে এটা কথা গম পাইছ নাই কি বা আমাৰ এই জাগাটোৰ আমাৰ এই পৃথিৱীখনৰ আমাৰ সমাজখনৰ শক্তিশালী পুৰুষ কোন কোন মডেল দিছা কোৱা বুলি ভাবি মই অশান্তিত থকা বুলি বুলি নকৰি মই ঠিকে আছো মোৰ নিচা লাগা নাই আৰু খাওঁ ৰাস্তা খাই খাই যাব লাগিব যদি যাব নোৱাৰ নিচা লাগে ফোন এটা কৰিম গুড নাইট যাবাই ৰাতিপুৱা ঘৰত দেখা দেখি নাই চিনি পোৱা নাই আমাক নিচা লাগিলে আজি ফকটীয়াভাই খালৈটা লগত ক্ৰিয়া কৰিব পৰা নাই খোজ মই সেই দুনিয়াৰে শক্তিশালী ব্যক্তিয়ে আলাক ঝাই এৰিয়াত নাই মোৰ নিচিনা মদেহি গিনিছত নাম উঠা লগা মদে শুনে আমাক এতিয়া মৰিলে সেইটো শুনে তহঁতে মোক কি কৈছে ঐ চাই থাকি মাৰবি দেখোন এতিয়া যিহঁতে যিহঁতে মই অলপমানহে মদ খাইছিলো ঐ কি শাস্তি দিছা ঐ আৰু মদ নাখাওঁ দে ঐ মই একে মদৰ বটলত ধৰি শপত খাইছো ঐ
এটা খুজেদি লাগছি হাগা লাগছি মুটা লাগছি মই তাই উয়া পোয়া নাই মোক মারবি এলে এই উলাই দিয়াই এই কি হে পাছি হেলে তোরা তো মারবা গুচান কে মোক উয়া পোয়া নাই এই নাছে পিয়াই বালি নুহা র উলাই লবা দিয়াই বান্দে কি মান ঝাপা হয় এনি কেনে লাগছি ন বাহির হল নাই তা মত খালা সুল সুল ন হে আতলৰ ফালে আৰু মোৰ কিবা বাহি হৈ আছে এই তোরা বৰ মারাত্মক কিৰিয়াই আৰু মই জন্ম যুগত মন নাখাওয়াই বাপা হারে নিশা পাতে দিলি মোর এই বুন্দিয়া বউ আৰু যাব ঠিক ছাপছো ঐ কঙ্কন এনেকুৱা মানুহ নদীত উটি গেলেও আমাৰ একো আফসোস নাহেই মৰি যা কি কৈছা বুঝিয়া কঙ্কন তোক উলাই লবা দিয়া তোক গলটো পুতি থমাই মই চাল্লা নেউলা নৌ নহয় একো কৰিব নাচি এটা হেৰি মুখখনত মাটি ঢাপি বন্ধ কৰিম না আপুনি নিজে নিজে মুখখন বন্ধ কৰি ৰাখব হ'ব দে মই একো নকওঁ দে আৰু যাব ভাল লাগছি দে এখন গৰমৰ দিনৰ কম্বল হান হৈছি কি অশান্তি পাইছো আৰু এই হ'ব এই কিমান চাকি চাইছো বাৰু অংকনে তই বাছো গৈ ভাই ঐ মুঞ্জাব এই বিয়া নাই উঠছে মুৰি একে খাবাই আছে আহি উঠছো তো কাম নাই মনে মনে থা মনি টুকু পুতি থ না তা আ চিনি পা নাই তা না আই মোৰ নাহা বুলি কৈছো না নাই আই কিহজি পাপৰ ফলত এনেকে কাণত ধৰি থাকবা লগা হৈছি মোৰ কিবা জন্ম খেমটোৱে বেয়া হৈছিল নহলি নুটিৰ আগত আঁঠুকাৰে কাণত ধৰি থাকবা লাগে নে আপোনাৰ ভাগ্য ভাল আছিল বুলি ভাবি লোলেই যি লৈ আহিব তাৰপে ইটা খাব না আৰু মদ কি বস্তু এইটো কোনে নো খাবা হৈছি মদ আৰু মদৰ কথা কৈ নাকিবি মই পাহ হেৰি গেছো আৰু মদৰ কথা শুনিলে তোহ কিবা একে দেহাত এলাৰ্জি উদ্ভৱ হ'ল লাৱাই হেৰি পিঠি চামা আছিলে নাগাৰা বজাম তেতিয়া নাম পাবি অ শ্ৰীমতী নালগেদে নাগাৰা বজাবা কুলকুলি বজেলিয়া হ'ব দেচোন আপোনাৰ এতিয়া মাথাতে মদৰ ভূত উজেৰিলে নাই মাথাতে নহয় আখৰব শৰীৰৰ পে ভূত নহয়া জীৱ ওলাই গৈছি মোৰ জি মুখায়া কৈছা নদীৰ পাৰত নিফালে তিনি হত খাইছো আৰু মদ নাখাওঁ বুলি গোন্ধ ওচৰতে নাযাওঁ মই দে এতিয়া ৰাতি নোহোৱা লাগি এনকে থাক আৰু খাৱা লোৱা চব বন্ধ খাৱা লোৱা বন্ধ নেকি এই মদহে বন্ধ কৰিছা খাৱা লোৱা আকৌ কিয় বন্ধ কৰিছা ঐ হে প্ৰভু কিহে পালা ঐ ৰাতিয়ে হল দেখোন এই ৰাতিটো হল হলে এহেঁতে মত মতকে ভাতক আহি কেইখন মাৰি লৈ এই ঘুমাও যায় মই এতিয়া কেনকে থাকোঁ আছো বাৰণ্ডাত আঁঠুগাড়ী ফালে এই কিমান খাই মৰে ম মুখাই বেল্টি পিজা তহঁতো নিচা লাগব গোটেই মূৰতে পাতিছ নহয় আমি হাকুতিয়া গৈ ধৰিলা ঐ হয়তো মাঘৰ বিহুত খাব পাৰো কিন্তু মই নাখাওঁ দেই মোৰ দেহে হয়তো মোক খাব পাৰে দেই ৰাতিটো থাকে বাকী নাই মই আঁঠু গাড়ী আৰু দিনটো নো কিয় থোৱা ঐ আৰু যদি মদ খাই চাব কিন্তু হ'ব দে খাৱা খাদ্য হিচাপে মই হেপিয়ে খাই আছিলো তাক মুধা মাৰিলি মানুহ কেতিয়া দুটা তিৰি